বন্ধুসকল, কি খবৰ? আপোনালোকে ভালে আছেনে? আশা কৰোঁ ভগৱানৰ কৃপাত আপোনালোকে সকলোৱে ভালে আৰু আমাৰো ভালেই। দেখিছেনে, আমাৰ ল'ৰাটো দেৰিলৈকে শুই আছে। দেৰিলৈকে মানে কি আৰু, অকণমানি ল'ৰা শুবই দিয়কচোন। ৰাতিপুৱা গতিকে তাক উঠাই আনিলোঁ। উঠাই আনি পেলাই মাক ওচৰত দি দিলোঁ। মাকে তাক মুখ ধুৱাব লৈছে আৰু ব্ৰাছডাল হাতত দি দিলে ৰাতিপুৱাই। আৰু ময়ো লগতে ব্ৰাছডাল কৰি লৈছোঁ। মাকে আগতে গা পা ধুই ধুনীয়াকৈ তাৰ কাৰণে খোৱা বস্তু ৰেডি কৰি আছে, কাৰণ স্কুললৈ সোনকালে যাব লাগে যে। আৰু দেখিছেনে, ৰাতিপুৱা শুই উঠিয়ে তাৰ দুষ্টামী আৰম্ভ হৈ গ'ল। ইয়াত তিপালখনৰ গোটেই বালি পৰি আছিলে, বালিৰ ওপৰতে আহি পৰিছেহি। গতিকে মই তাক কাঁধত ধৰাই উঠাই দিবলৈ লৈছোঁ। গোটেই চোলাটোত তাৰ বালি লাগিলে, গতিকে সেইখিনি মই হাতেৰে মহি চাফা কৰি দিলোঁ। চাফা কৰি দিয়াৰ পিছত আকৌ সি পৰিবলৈ লৈছে, দেখিছেনে? এতিয়া ধৰি বান্ধি তাক ভিতৰলৈ লৈ যাব লৈছোঁ। সি আকৌ মোৰ লগত যুদ্ধ লাগিছে ৰাতিপুৱাই। এখন হাতে মোবাইলটো ধৰি, এখন হাতে তাক লৈ পেলাই যেন তেন ভিতৰলৈ বোলো মাকৰ ওচৰত দি থওঁগৈ। মাকে পটাপট স্কুললৈ ৰেডি কৰি দিব। সি আকৌ মোৰ ব্ৰাছডাল টানি লৈছে, দেখিছে কি কৰিছে সি? এইয়া ৰাতিপুৱাই ৰাতিপুৱাই গৰম গৰম ৰুটি আৰু আলু ভাজি আহি গ'ল। ৰুটি আলু ভাজি চাহেৰে আজি ব্ৰেকফাষ্টটো কৰি লওঁ। আৰু ইপিনে ল'ৰা স্কুললৈ যাব যায়, গতিকে তাক ভাত কেইটামান উলিয়াই দিছিলে, কিন্তু সি খায় নে নেখায় এতিয়া সিহে জানিব। ৰুটিটো খাই ভালে লাগিলে, ঘিউ দি বনাইছিলে আৰু ভাজিকণো ভাল লাগিলে। চাহকণো গৰম গৰম, ৰাতিপুৱাই ঠাণ্ডা বতৰ যেতিয়া, যিহেতু আমাৰ আকৌ দেহা খোৱা ষ্টাইলে বেলেগ। তাক আজি মোবাইলটো নিদিলে যে, তাক টিভিটো লগাই দিছোঁ। মোবাইল চোৱাতকৈ টিভিটো চালে অকণমান ৰক্ষা, মোবাইলটো বহুত বেয়া হয়। ভাত খোৱাটো মোবাইল লাগে সদায়। ল'ৰাক স্কুললৈ উলিয়াই মানে মই ভাবিলোঁ মই দোকানখন খুলি দিওঁ, শ্বাটাৰটো। তাকে শ্বাটাৰ খুলিবলৈ আহিলোঁ। আৰু মই যেই শ্বাটাৰখন খুলি দিলোঁ, ল'ৰালৈ দেখিছেনে, সি গেটেদি ওলাই আহি বাহিৰৰ ছাইডে ৰৈ আছে। একদম নিগনি নিচিনাকৈ দৌৰিব পাৰে সি। আৰু ল'ৰাক স্কুটিত উঠাই ল'লোঁ, বেগটো লৈ ল'লোঁ তাৰ। তাৰপিছত স্কুলত থ'বলৈ আমি যাত্ৰা আৰম্ভ কৰিলোঁ। স্কুটিখনত তেলো এদায় হৈছিলে, গতিকে আমাৰ ঘৰৰ ওচৰতে নতুন তেল ডিপু এটা খুলিছে, তাতে তেল ভৰাই লওঁ বুলি ক'লোঁ। বাৰে বাৰে তেল ভৰাই থকাতকৈ একেবাৰে 500 টকা ভৰাই ল'লোঁ। 500 টকাত ফুল টেংকি হৈ গ'ল। আৰু ঘূৰি আহি দেখিলোঁ যে আমাৰ মিস্ত্ৰীকেইজন আজি আহিছে। এইটো পুলটো আজি ছাদখনৰ ওপৰৰ ৰডখিনি গঁঠা হ'ব মানে। আগতে এই গোটেই 3টা ৰুমে আমাৰ এখন দোকান আছিলে, এতিয়া দোকানকেইটা ৰুমকেইটা ভাগ ভাগ কৰি দিছোঁ, 3টা ৰুম কৰি দিছোঁ। এইটো ৰুম ভাড়ালৈ দিয়া হ'ল আৰু মাজৰ ৰুমটো ভাড়ালৈ দিম চাগে, আৰু কিনাৰৰ ৰুমটো আমাৰ নিজৰ দোকান থাকিব। আৰু অলপ পিছত আমাৰ হোম মিনিষ্টাৰে ভাত খুৱাই গ'ল বুলি ক'লে, ভাত খাবলৈ মাতিলে, গতিকে ভাত খাবলৈ আহিলোঁ। চালোঁ ভাতৰ কাঁহীত সদা দালি আৰু একোৱে নাই দেখোঁ। দালি ভাত কেনেকৈ খাম? ভাত খাবলৈ হাতখন ধুই লোৱাৰ পিছতে টেবুলত দেখিলোঁ মায়ে নাৰিকল কাটি থৈছে, গতিকে নাৰিকল এপিচকে বজাই লওঁ বুলি ভাবিলোঁ ভাত খোৱা আগত। কেনেকুৱানো লাগে খাই চাওঁ, বহুত দিন খোৱা নাই। মজা লাগিছে দেই, মিঠা মিঠা, অকণমান থাকিলে, গতিকে সেইখন ভাতৰ লগত খাই চাম বুলি ভাবিলোঁ। কেনেকুৱানো লাগিব চামচোন, ভাতৰ লগত নাৰিকল কেনেকুৱা হ'ব খাই চাওঁচোন। বৰ এটা ভাল লগা নাই দেখোন। কি কৰা যায় নাৰিকল পিছি? মানুহজনী থালিখনতে থৈ দিওঁ আৰু, আহি খাব ভাতৰ লগত। সুদা আৰু দালি লাই শাকৰ ভাজিয়ে খাই ভাল লগা নাই অ' ভাতকেইটা। মানুহজনীয়েনো কি বনাই আছে তাকে চাওঁ বুলি উঠি গ'লোঁ ভাত খোৱাৰ মাজতে। ফোনত লেকচাৰ মাৰি মাৰি এপিনে কি বনাইছে বনাইছে। অৱশেষত যেনিবা বিলাহী আৰু ডিমৰ ভজা আহি পালেহি আৰু খাবলৈ যেন তেন পালোঁ। মই বোলো আজি ফোনত কথা পাতি থাকোঁতে একো খাবলৈ নাপামেই নেকি, তেনেকৈয়ে ভাবিছিলোঁ আৰু। কথা লানি নিছেগৈ সিহঁতৰ, যি হ'ল হ'ল আৰু, তাকে কাৰণে ভাতকেইটা ভৰাই সোনকালে উঠি আহোঁ বুলিয়ে ভাবিলোঁ। বেছি সোনকাল কৰোঁতে আকৌ জলকীয়া এটা একদম খাই চালোঁ, এনেকুৱা পুৰিলেও। ভাত খাটি গৈ তামোল এখন খাওঁ বুলি ভাবিলোঁ। বুঢ়া তামোলকে কাটিলোঁ, বুঢ়া তামোলৰ যিহে দাম, এখন তামোলকে দুখন কৰি খাব লাগিব। এখন মই খালোঁ আৰু এখন মানুহজনীলৈ লৈ যাওঁ বুলি লৈ ল'লোঁ আৰু পাণত চূণ লগাই। আৰু মই ভিতৰত গৈ দেখোঁগৈ আমাৰ মহাৰাণীয়ে ফোনত লেকচাৰ মাৰিয়ে আছে। তামোলখন দিলোঁ বাৰু, কিন্তু ফোনটো লাগিয়ে আছে, কনফাৰেঞ্চ কল, 5 জনমানে কথা পাতি আছে আৰু। আৰু অলপ পিছত ৰীল বনাওঁ বুলি ভাবিলোঁ, তাকে চাওকচোন ৰীল বনাওঁতে কি হ'ল। তুমি মোক বিয়াৰ আগত কেলৈ কোৱা নাছিলা যে তোমাৰ ৰাণী নামৰ এজনী গাৰ্লফ্ৰেণ্ড আছিলে? কেলৈ তোমাক মই বিয়া পতাৰ আগত কোৱা নাছিলোঁ?
কি হাঁহি আছো তো হুয়া আছে ভিডিওটো বনাবলৈ হওঁতে যে তুমি ইমান ধুনীয়াকে ভিডিওটো বনাই আছো মাজতে হাঁহি গেলে দিয়া মই এটা কান্দি থাকিম নেকি মাজতে এ ইমান ধুনীয়াকে ভিডিওটো বনোৱা পিছত লাষ্টত যদি তুমি হাঁহি দিয়া ভাল হ'ব জানো ভিডিঅ'টো লাষ্টত হাঁহি দিলে ভাল হয় ভিডিঅ'টো লাষ্টত কান্দি দিলে বেয়া হয় এইটো অশুভ হয় আৰু এইপিনে আমাৰ মিস্ত্ৰীয়ে কামত লাগি আছে আমি আমাৰ কামত লাগি আছোঁ এনেদৰে গোটেই দিনটো গৈ আছে আৰু দেখিছেনে আৰু এইপিনে আমাৰ হোম মিনিষ্টাৰে আবেলি ৰুটি আৰু ভাজি বনাই আনিলে ধুনীয়াকৈ বনাই আনিছে খাই লওঁ বুলি ভাবিলোঁ টিপ টপকৈ যি বনাই দিছে তাকে খাব লাগিব উপায়টো নাই হেৰি নহয় চাওঁতে চাওঁতে ৰাতিপুৱাৰ পৰা গধূলি হ'ল আজি গধূলি খানাটো কিহে খাবা আজিলৈ আমাৰ চমু ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিলোঁ কেনেকুৱা পালে চাই জনাবলৈ নাপাহৰিব দেই বাই বাই।